guys, welcome back to the channel. So আজি কি বনাব গৈ আছো কোনবা কিবা গম পাইছে নে যদি গম পাইছে জলদি কমেন্ট কৰক সো এনেকে মায়ে অলপ অমিতাটো কাটি লৈছে টুকুৰাকে সৰু পিসকে আৰু তাৰ পিছত আলুটো এনেকে কাটি লৈছে সো আজি যদি কোনোবা গম পোৱা নাই কি বনাব গৈ আছো সো ভিডিওটো গুটেটো চাও আজি মাছেৰে এটা আঞ্জা বনাব গৈ আছো সো এনেকে মায়ে অমিতা আৰু এখিনি আলুখিনি অলপ কুকাৰত দি পেলাই সিটি মাৰিবলৈ দি দিলে তাৰ পিছত মাছৰ ওপৰত এনেকে অলপ নেমু অকন হেৰি চেপি পেলাই তাৰ পিছত অলপ নিমখ অকন আৰু হালধি আৰু তেনেকে মিক্স কৰি লব গুটেখিনি এই কুকাৰটো সিটি মাৰিবলৈ ৰাখি দিব সো দুটা সিটি বা এটা সিটি মাৰিলেও হৈ যাব সো কম মিডিয়াম ফ্লেমত ৰাখি পেলাই ধুনিয়াকে সিটিটো মাৰিব দিব আৰু তাৰ পিছত এটা কেৰাহী লৈ পেলাই আৰু তেল অকন দি ইয়াতে মাছটো ভাজি লব ভালকে এইফালে এতিয়া সিটি মাৰিব হলে সো এটা সিটিয়ে দিছো আমি সো এয়া হল এনেকে ইমানটো ডিপ ফ্ৰাই কৰি লব মাছটো ইয়াৰ পিছত আপোনালোকে আৰু এটা কেৰাহী লৈ পেলাই ইয়াতে তেল অকমান আৰু তাৰ পিছত গোটা জিৰা অলপ দি দিব আৰু তাৰ পিছত আপুনি শুকান জলকীয়া অকন এড কৰিব পাৰে নাথাকিলেও নাই ইয়াৰ পিছত অলপ পিয়াজ দি পেলাই ভালকে অলপ লৰাই দিব তাতে আপুনি অকমান হালধি আৰু নিমখ দি পেলাই অলপ লৰাই লব আৰু যেহেতু অনিয়নখিনি অলপ গোল্ডেন ব্ৰাউন হৈছে সো আমি যোনখিনি অমিতা আৰু আলু থৈ দিছিলো সেইখিনি অলপ মিক্স কৰি লব আৰু ভালকে লৰাই লব এইখিনি অলপ দেৰি পিছত আপোনালোকে এনেকে দেখিবই গুটেখিনি সিজি যাব সো অলমোস্ট মেশড আপ হৈ যাব গুটেখিনি সো ইয়াতে আপোনালোকে অলপমান পানী দি পেলাই গুটেখিনি ভালকে আকৌ মিক্স কৰি লব 5 মিনিট মানৰ পিছত আপোনালোকে যোনখিনি ফ্ৰাই কৰি থোৱা মাছখিনি আছিল সেইখিনি এড কৰি দিব পাৰে আৰু এনেকে বহুত ধুনিয়াকে কাহিখন মই সজাই লৈছো সো আপোনালোকে এনেকে সাৰ্ভ কৰক আৰু খাওক আৰু কেনেকুৱা পালে মোক কমেন্টছত জনাবলৈ নাপাহৰিব সো do subscribe to my channel and please like the video thank you